তাৰপৰা মেখেলাখন খুলি ফেৰেঙনি লগাই ভৰি দি পিনে উঠিছোঁ মই ওপৰত এওঁ যদি নথকাহেঁতেন মানে আমি গোটেইকেইগৰাকীয়ে মানে উঠি যাবলগীয়া হ'লহেঁতেন 1 ঘণ্টা 2 ঘণ্টা নহয় 12 ঘণ্টা ৰাতি 7 বজাৰ পৰা ৰাতিপুৱা 7 বজালৈকে বিহুবৰ চন্তক আৰু নাজিৰা অঞ্চলত নাগালেণ্ডৰ পৰা বৈ অহা বিধ্বংসী বানৰ প্ৰাবল্য কিমান ভয়ংকৰ আছিল সেই কথা এই ঘটনাই স্পষ্টকৈ বুজাই দিলে ভিডিঅ'টো শেষলৈকে চাব আপোনালোকে যিসকলে 12 ঘণ্টা ধৰি 4 গৰাকী মহিলা এগৰাকী শিশু আৰু তেওঁলোকে কেনেদৰে এই 12 ঘণ্টা গছত আছিল সকলো কথা তেওঁলোকৰ মুখেৰে জানিব পাৰিব ভিডিঅ'টো নিশ্চয় শেষলৈকে চাব বুলি আশা কৰিছোঁ মোৰ মানে বিয়া হোৱা 12 বছৰ পিছত এই সন্তানটো হৈছে আমাৰ 5জন ককাৰ ভিতৰত প্ৰথম নাতি তাকে পাইছোঁ 12 বছৰ নমস্কাৰ মই পিংকু নেওগ আৰু আপোনালোকে চাই আছে ফেমাছ আছাম হুলুংকাটনি গাঁৱৰ এজোপা গছত 12 ঘণ্টা ধৰি উঠি আছিল 4 গৰাকী মহিলা আৰু এটি 8 বছৰীয়া শিশু মুঠ 5 গৰাকী ৰেখামণি গগৈৰ বাসগৃহৰ ওচৰতে থকা এই আম গছজোপাতে 2 গৰাকী মহিলা আৰু 2 গৰাকী যুৱতী আৰু এটি 8 বছৰীয়া শিশু আছিল আৰু তেওঁলোকে পথত যিটো পথত বৰ্তমান থিয় হৈ আছে সেই পথতে বৰ্তমান সেই ঠাইতে 8-9 ফুট উচ্চতাৰে পানীৰ ঢল বৈছিল আৰু তেওঁলোকে সেই সময়তে কেনেকৈ কি হ'ল হঠাতে গম পোৱা নাছিল যেতিয়া চিলচিলীয়াকৈ পানী সোমাইছিল ঘৰৰ ভিতৰত তেতিয়া তেওঁলোকে তেনেকুৱা পৰিস্থিতিৰ বাবে সাজু হোৱা নাছিল যেতিয়া তেওঁলোকে দেখিলে যে মাত্ৰ 15-20 মিনিটৰ ভিতৰত পানী এনেকুৱা তীব্ৰ ৰূপ ধাৰণ কৰিলে যে তেওঁলোকে ক'তো নিৰাপদ ঠাইলৈ যাবলৈ সুবিধাই নাপালে মুহূৰ্তৰ ভিতৰতে 8-9 ফুট উচ্চতাৰে সেই ঠাইতে পানীৰ ঢল ববলৈ ধৰিছিল আৰু তেওঁলোকে কিদৰে সেই সময়ত জীৱন বচালে তেওঁলোকৰ মুখেৰে শুনোৱা হওক তেওঁলোকৰ সাহসৰ বাবে আচলতে ৰেখামণি গগৈৰ সাহসৰ বাবে সেই 5জন লোক বাচিল আচলতে কেনেদৰে কি হৈছিল সবিশেষ তেওঁলোকৰ মুখেৰে জনোৱা হওক আপুনি ৰেখামণি গগৈ হয় আৰু আপুনি কল্পনা গগৈ বাইদেউ অলপ ক'ব নেকি সেইদিনাখনৰ দিনটোত কি হৈছিলে সেইদিনাখনৰ দিনটোত মানে এনেকুৱা এটা ঘটনা ঘটি গ'ল মানে কি হ'ল নিজৰ সন্তানক বচাবলৈ আহি মানে আম গছৰ ওপৰত আশ্ৰয় লগা হ'ল বিশেষকৈ খুৰী যদি নথকা হ'লে হয়তো মই নাথাকিলোহেঁতেন এওঁৰ মানে কান্ধত উঠি মই মানে গছৰ ফেৰেঙনিত আশ্ৰয় ল'ব লগা হ'ল হয়তো এওঁ নথকাহেঁতেন মই হয়তো ল'ৰাটোৰ সৈতে হয়তো উটি যাবলগীয়া হ'লহেঁতেন মানে এনেকুৱা পৰিস্থিতি যাতে মানে ক'বলৈ মানে একো মানে সেইটো আমাৰ নাতি ল'ৰাটো আমি 12 বছৰ মূৰত পাইছোঁ এখন পৃথিৱীলৈ 12 বছৰ মূৰত বিয়া 12 বছৰ মূৰত পাইছোঁ সন্তানটো 12 বছৰ পিছত মোৰ মানে বিয়া হোৱা 12 বছৰ পিছত এই সন্তানটো হৈছে আমাৰ 5জন ককাৰ ভিতৰত প্ৰথম নাতি তাকে পাইছোঁ 12 বছৰ মানে বৰ্তমান ঘৰত নাই আমি ৰাতি 7টা বজাৰ পৰা ৰাতিপুৱা 7টা বজালৈকে গছজোপাৰ ওপৰতে বহি থাকিলোঁ মইতো একদম সৰু ডাল এটাত উঠি বহি আছোঁ ল'ৰাটো লৈ পিনে ল'ৰাটোৱে মানে কৈছে মা আমি মানে গছপাত খাই থাকিব লাগিব পিয়া লাগিছে তাৰ ভোকো লাগিছে গছপাতকে খাম কৈছে ল'ৰাটোৱে কৈছে মা গছপাতকে খাই জীয়াই থাকিম ভাত পানী নাখায় গছপাত খাইছে কম আৰু মানে বেমাৰে পাই গৈছে আৰু বাইদেউ গোটেই মানে এই গছত উঠিবৰ কাৰণে সাহসটো আপুনি যোগালে চাগে মানে প্ৰথমে মানে আমাৰ সৰুজনী ছোৱালী তাইক কৈছে ভনীয়েকক কৈছে যে দেহা মই গছত উঠিলোঁ নি আমাৰ ভণ্টি ছোৱালীজনীয়ে কৈছে কি বা তুমি উঠা বোলে মই তোৰ সাহস কৰিম তাই কাণত তুলি পিনে বাইকক তুলিছে বাইকক তোলাৰ পাছত বেগ দুটা তুলিছে তাই ডকুমেণ্টছখিনি বচাইছে মানে মোৰ সৰুজনী ছোৱালীয়ে তাৰপৰা এই ল'ৰাটোক বচাবৰ কাৰণে আমি 3জনী তলৰ ফালৰ পৰা তাইক দাঙিছে ল'ৰাটোৱে খুব কান্দিছে যে মই মা নুঠোঁ মোৰ ভয় লাগিছে পৰি যাম খুব কান্দিছে তাৰপৰা মই একো নহয় বোলো 3জনীয়ে দি পঠিয়াই দিছোঁ তাৰপৰা আমাৰ ভণ্টি ছোৱালীজনীক তুলিছোঁ দেহাক ক'লোঁ মোৰ তই কাণত উঠি যায় যেনে তেনে তাই শকত মানে পৰি গৈছে তাই মানে কৈছে মই নোৱাৰোঁ যে তাই খুব কান্দিছে তাৰপৰা মই তই পাৰিব লাগিব সেনেকৈ ক'লোঁ তাৰপৰা ক'লোঁ কি তাইক তুলিলোঁ তাইক তোলাৰ পাছত তুলিলোঁ এই কৈছে কি খুৰী আপুনি নোৱাৰিব নহয় তুলিব মই কেনেকৈ উঠিম মই তই উঠ বোলো কৈছোঁ যেনে তাইক তুলিলোঁ তাইক তোলাৰ পাছত মানে মোৰ মানে পৰি গ'লোঁ নহয় জীয়াখনৰ পৰা পৰি যোৱা মাত্ৰ মোৰ পাকনীয়ে লৈ গুচি গ'ল আকৌ ঘূৰণীয়া পাকনীতে মোক গছজোপাত দিলে গছজোপাত এডাল ৰছী আছে ৰছীডালত ধৰি মই কিমানবাৰ চেষ্টা কৰিছোঁ অকলে মানে তেহেঁতক বচাই পিনে তাৰপৰা মেখেলাখন খুলি ফেৰেঙনি লগাই ভৰি দি পিনে উঠিছোঁ মই ওপৰত মানে এই বাইদেউগৰাকীৰ সাহস আৰু তেওঁৰ আইডিয়া তেওঁ যিখিনি তেওঁৰ সেই সময়ত কমন চেন্স সেই তাৰ বাবেই আপোনালোক গোটেই পৰিয়ালটো বাচিলে সেইটো কাৰণে আমি বাচিলোঁ এওঁ যদি নথকাহেঁতেন মানে আমি গোটেইকেইগৰাকীয়ে মানে উটি যাবলগীয়া হ'লহেঁতেন বাইদেউ পানী যেতিয়া আপোনালোকে সোমোৱা দেখিছে পথত যেতিয়া একাঠু বা চিলচিলীয়া পানী যেতিয়া আহিছে তাৰ পৰা আপোনালোকৰ মানুহ ডুব যোৱা পানী যেতিয়া পথটোৱে বাগৰিছে কিমান সময় পাইছিলে হাতত মাত্ৰ আমি 10-20 মিনিটৰ ভিতৰত মানে পানী ভৰ্তি এনেই চিলচিলকৈ পানী ভৰি হওঁতে হয়তো আমি মানে ভিতৰৰ কিছুমান বস্তু বচাব বিচাৰিছিলোঁ
ওপৰত ৰখা নাজানো ইমান যেতিয়া মানে অলপ এআঁঠু হ'ল ল'ৰাটোৱে কৈছে মা পানী বহুত হৈ গ'ল কি কৰিবা তেতিয়াহ'লে মই ক'লোঁ বতা ব'ল আমি বাহিৰলৈ ওলাই যাম মা আছিলে মাকো ক'লোঁ মা ব'লক বাহিৰলৈ ওলাই যাওঁ মানে বাহিৰলৈ ওলাই আহি জপনামুখ নাপালোহি পানী মানে ইমানখিনি হ'লেই মানুহজন ওলাই আহিব নোৱাৰিলে তেওঁ সেই ঘৰৰ চটীৰ ওপৰত উঠি টিং কাটি পিনে ওপৰলৈ গুচি গ'লগৈ মানে কি মোৰ দেউৰটোৱে বচাব বিচাৰিছিলে তেওঁলোকৰ ঘৰৰ পৰা আৰু তেওঁলোকৰ এজনে বচাব বিচাৰিছিলে বাৰাণ্ডাল মানে দিছে কিন্তু বাৰাণ্ডাল আমি ধৰিব পৰা নাই তেহেঁতক কৈছোঁ তেহেঁতি কৈছে কি ঘণ্টাৰ ভিতৰত যি হৈছে এঘণ্টা নহয় আপোনাৰ 15-20 মিনিটৰ ভিতৰত মানে পানীটো আপোনাৰ 6-7 ফুট ওপৰত উঠিছে 15-20 মিনিটৰ ভিতৰত মই বৰ্তমান ঘৰত নাছিলোঁ মই ভাড়া এটাৰ লগত গৈছিলোঁ মই লাকুৱা মোক মাইকী মানুহে ফোন কৰিছে যে পানী বাঢ়িছে তুমি সোনকালে আহা মই পিছে আপোনাৰ গৰমত মই ফচি গ'লোঁ গোটেই ৰাতিটো মই ঘৰলৈ আহিব নোৱাৰোঁ মই সোমবাৰ দিনাখনি আহিছোঁ এডিঙি পানীত মই পাৰ হৈ আহিছোঁ শিমলগুৰি উদ্ধাৰ মানে আমাক কৰিবলৈ প্ৰায় 7টামান বজাত মানে বৰ্ড আহিলে হ'ল যদিও তেওঁলোকৰতো দুখ নাই ৰাতি হৈ গ'ল নাই ৰাস্তাটো চিনি পোৱা নাই কেনি আহিব পানীত ৰাস্তাটো দেখা নাই সিহঁতৰ গাতো বাৰু দুখ নাই তথাপি উদ্ধাৰ কৰিছে আমাক 13 ঘণ্টাৰ পিছত উদ্ধাৰ হৈছে আৰু অকণমানিটো বয়স কিমান আছিলে 8 বছৰ এতিয়া শিশুৰ গাত যে ভগৱান থাকে বুলি কয় হয়নে আৰু সেইবাবে আমি দেখা পালোঁ যে সেই অকণমানি শিশুটি দেৱশিশুটিক ৰক্ষা কৰিবৰ বাবে এই যিটো পৰিয়াল ৰেখামণি গগৈ কল্পনা গগৈ যি তৎপৰতাৰে মই পুনৰবাৰ দেখুৱাব বিচাৰিছোঁ এইজোপাই সেই গছজোপা যিজোপা গছৰ সেই যিটো ফেৰেঙনি দেখা পাইছে সেই ফেৰেঙনিটো তাৰ কাষৰ যিটো আৰু এটা ফেৰেঙনি আছে তাতে 13 ঘণ্টা তেওঁলোকে কণমানিটোক লৈ উঠি আৰু আমাৰ ভণ্টি ছোৱালীজনী সেই ওপৰৰ ডালত তাৰপৰা তলত মই তাই একদম সৰুজনী ছোৱালী আমাৰ যিজনীয়ে প্ৰথমে উদ্ধাৰ কৰিছে আমাক তাই এইটো মানে থিয় হৈ আছে যদি পানী খেলি আছে মানে আচলতে কেনেকুৱা সাহস 8-9 ফুট উচ্চতাৰ পানীৰ ঢল বৈছে আৰু তাৰ ওপৰত তেওঁলোক ভাবি চাওকচোন আপোনালোকে এবাৰ সেই যে ভিডিঅ'টো ভাইৰেল হৈছিল শ্বৰ্ট ভিডিঅ'টো গছৰ ওপৰত উঠি থকা